নমস্কাৰ মৃন্দী পালনৰ ক্ষেত্ৰত আপোনালোকে যদি ছমহীয়া কালচাৰ কৰিব বিচাৰিছে ছমহীয়া কালচাৰত আপোনালোকে কিমান ছাইজৰ আপোনালোকে মাছটো এৰিব লাগিব ফিছাৰীত সেইটো আজি আপোনালোকক ক'ম আৰু আই এম চি ক্ষেত্ৰতে আজি ক'ম আপোনালোকক আই এম চিৰ ক্ষেত্ৰত আপোনালোকে কিমান চাইজৰ মাছৰ পোনাটো যদি এৰে আপোনালোকে ছমাহ যদি ভালকৈ ফিডিং কৰে তেতিয়া কেজি প্লাছ কৰি লৈ পেলাই আপোনালোকে ছমাহত এটা কালচাৰ কমপ্লিট কৰি দিব পাৰিব মাছ চেলিং কৰি দিব পাৰিব আৰু মই এতিয়া অমিতৰ দানা ইউজ কৰি আছোঁ ফ্ল'টিং ফিট ক'ব গ'লে বহুত কোম্পানী আছে ক'ব গ'লে গ্ৰেলৰ পায় চুনা গ'ল্ডৰ পায় আই বি পায় গডেজৰ পায় মই এতিয়া ইউজ কৰি আছোঁ অমিতৰ আৰু চোনা গ'ল্ডো মই ইউজ কৰি আছোঁ আপোনালোকক দেখাই দিছোঁ এইটো চুনা গ'ল্ডৰ পেকেট হয় এইটো দেখা পাইছে চুনা গ'ল অমৃতৰ এতিয়া মোৰ দানাটো এতিয়া এম এমটো আপোনালোকক জনাই দিছোঁ এতিয়া দুটা এম এম চাইজৰ মই কৰি আছোঁ এটা থ্ৰী এম এম এটা ওৱান পইণ্ট আপোনাৰ ফাইভ এম এমৰ কৰি আছোঁ মই দানাৰ ছাইজবিলাক আপোনালোকক দেখাই দিছোঁ থ্ৰী এম এম দেনাৰ চাইজটো কিমান হয় আৰু ওৱান পইণ্ট ফাইভ এম এমটো কিমান হয় চাইজটো এইটো হ'ল ওৱান পইণ্ট ফাইভ এম এম দানা হয় আৰু ওৱান পইণ্ট ফাইভ এম এম দানাটো প্ৰটিনটো বেছিকৈ থাকে যোনবিলাক সৰু মাছ থাকে প্ৰায় পঞ্চাছ গ্ৰাম সত্তৰ গ্ৰাম আশী গ্ৰাম এইবিলাক মাছৰ কাৰণত ওৱান পইণ্ট ফাইভ এম এম দানাটো ইউজ কৰা হয় আৰু তিনিশ গ্ৰামৰ ওপৰৰ যোনবিলাক মাছ হয় তিনিশ গ্ৰাম হৈ গ'লত থ্ৰী এম এম দানাটো মানে ফিটিং কৰিব পাৰে থি এম এম চাইজ দানাটো অলপ ডাঙৰ থাকে আপোনালোকক মই দেখাই দিছোঁ ডাবুল পেকিং থাকে ডাবুল পেকিং নাথাকিলে দানাটো যদি আপোনাৰ হাৱা পাই যায় বেয়া হৈ যাব সেমেকি যাব এইটো হ'ল থি এম এম দানা ফ্ল'টিং ফিট ফ্ল'টিং ফিডটো মই ব্যৱহাৰ কৰি আছোঁ ওৱান টাইম আৰু ফ্ল'টিং ফিডটো ব্যৱহাৰ কৰিলেত আপোনাৰ মাছটো সোনকালে গ্ৰ'থ আহিব আপোনালোকে যদি ব্যৱসায়ী লাইনত যদি আপোনালোকে ফিছ ফাৰ্মিং কৰিছে তেতিয়া আপোনালোকে ফ্ল'টিং ফিডটো ইউজ কৰিব লাগিব ছমহীয়া কালচাৰ যদি কৰিছে প্ৰটিনযুক্ত দানা ইউজ কৰিলে এতিয়া মাছটো সোনকালে আপোনালোকে বিকিব পৰা হৈ যাব ছমাহত আপোনাৰ কে জি প্লাছ হৈ যাব কিমান চাইজৰ আপোনালোকে পোনাটো এৰিলেহে আপোনালোকে ছমাহত মানে কালচাৰটো কমপ্লিট কৰিব পাৰিব কে জি প্লাছত আপোনালোকে মাছটো ৱেট আনিব পাৰিব আৰু আই এম চিৰ ক্ষেত্ৰত আৰু এতিয়াই মই কিমান প্ৰ'টিনযুক্ত দানা ইউজ কৰি আছোঁ আপোনালোকৰ এইটো থাৰ্টি টু পাৰ্চেণ্টেজ আছে প্ৰটিনৰ থাৰ্টি টু আছে আৰু যোনটো মই থি এম এম ইউজ কৰিছোঁ অমিতৰ থি এম এমটো হৈ গ'ল টুৱেণ্টি ফ'ৰ পাৰ্চেণ্টেজ আছে সেইটো আপোনাৰ তিনিশ গ্ৰাম যেতিয়া মাছটো বডি ৱেত আহি যায় তিনিশ গ্ৰাম বডি ৱেত আহি যোৱা মাছটো থ্ৰী এম এম ফিডটো ইউজ কৰিব পাৰি মই এতিয়া ওৱান টাইম ফ্ল'টিং ফিডো ইউজ কৰি আছোঁ আৰু ওৱান টাইম মই নিজে প্ৰাকৃতিকভাৱে কিছুমান খাদ্য বনাই লৈছোঁ সেয়াও মই ইউজ কৰি আছোঁ মাছৰ ফিছাৰীত আপোনালোক মই দেখাই আছোঁগৈ ফিছাৰীত গৈ পেলাই এতিয়া মই ফিছাৰী পাৰ পালোঁহি ট'টেল মোৰ মানে তিনি বিঘা ফিছাৰী আছে এইটো এবিঘা মাটি ফিছাৰী ক'ব গ'লে এবিঘা আছে গোটেই ফিছাৰীটো আৰু এটা আছে দুবিঘা মাটি এতিয়া মই ফ্ল'টিং ফিডটো মই এতিয়া ইউজ কৰিম ফ্ল'টিং ফিডটো পানীৰ ওপৰত ছটিয়াই দিলেই হৈ গ'ল দুটা ফ্ল'টিং ফিডৰ ছাইজ মই ইয়াত মিছ কৰি দিছোঁ ওৱান পইণ্ট ফাইভ এম এম আৰু থ্ৰী এম এম আৰু ফিডিংটো মই কৰিম কেনেকৈ আপোনালোকক মই এইটো দেখাই দিছোঁ পানীৰ ওপৰত ছটিয়াই দিলেই হৈ গ'ল ফ্ল'টিং ফিডটো উপঙি থাকে তাৰপৰা ফিডিংটো ল'ব মাছে মই দেখাই আছোঁ আৰু এক বিঘা মাটিত আপোনালোকে কিমান মাছ এৰিব আপোনালোকে বাৰশ পৰা পোন্ধৰশ পিছ মাছ এৰিব তাতকৈ যদি বেছি মাছ এৰিব তেতিয়া গ্ৰ'থটো নাহিব আৰু চাইজটো আপোনালোকক কৈ দিছোঁ মাছৰ ছাইজ লৈ কথা আছে আপোনালোকে চাইজ যদি সৰু ছাইজৰ মাছ এৰিব তেতিয়া ছমাহত আপোনালোকে এক কেজি চাইজ বনাব নোৱাৰিব আপোনালোকে ছাইজটো মেলিব লাগিব এশ গ্ৰাম ছাইজৰ মাছ মেলিব লাগিব মানে এক কেজিত আপোনাৰ মাছৰ পিচটো উঠিব লাগিব মানে দহ পিছ মাছ উঠিব লাগিব সেনেকুৱা মাছ যদি মেলে তেতিয়া ছমাহত আপোনালোকে এক কেজি প্লাছ কৰি দিব পাৰিব কিন্তু দুই টাইমে আপোনালোকে ফিটিং কৰাব লাগিব মই এতিয়া ওৱান টাইম ফ্ল'টিং ফিট ইউজ কৰোঁ আৰু ওৱান টাইম মই আপোনাৰ যিটো প্ৰাকৃতিকভাৱে মই খাদ্য বনাই লৈছোঁ ঘৰুৱাভাৱে সেইটোও মই ইউজ কৰোঁ সেইটো খাদ্য মই কেনেকৈ প্ৰস্তুত কৰি লৈছোঁ সেয়াও আপোনালোকক মই দেখাই আছোঁগৈ আৰু ইয়াত ফিডিং কৰিব আপোনালোকে এতিয়া দেখা পাবই দানাটো দিয়াৰ লগে লগে পানীৰ ওপৰত ওপঙি যায় আৰু মাছটো লগালগ আহি যায় আৰু পানীৰ ওপৰত যেতিয়া দানা দিয়া হয় তাত ফেট এটা গুচি যায় আৰু স্মেল থাকে মাছটো মানে লগালগ গমেই পাই যায় আৰু ডেইলি মই ফিডিং কৰাই থাকোঁ ফিডিং কৰা কাৰণত যোনটো টাইম সেই টাইমটো সিহঁতি বুজি পায় আৰু সেই টাইমত আপোনাৰ মাছবিলাক থোপ খাই থাকে দানাটো খাবলৈ দানাটো লৈছে আপোনালোকে দেখা পাইছে আৰু তলত খুঁটি পুতি ৰখা হৈছে যদি খুটি পুতি নাৰাখিব ফিছাৰীত মাছ ৰাখিবলৈ টান হয় চোৰে ৰাতিয়ে আপোনাৰ চোৰ কৰি লৈ গুচি যাব সেইকাৰণে পানীৰ তলত খুঁটি পুতি ৰাখিব খুটিবোৰ উলিয়াই নাৰাখিব উলিয়াই ৰাখিলে আপোনাৰ যোনবিলাক মাছ খোৱা চৰাইবিলাক পৰিব বগলী কণামচি মাছ লগা কৰি পেলাই মাছ ধৰি পেলাই মাছ খাব সেইকাৰণে খুঁটিবিলাক পানী তলত ৰাখিব এতিয়া ফিডিং ল'লে আপোনালোকে দেখা পাইছে ফিডিং লৈ আছে আৰু ইখন ফিচাৰীটো মই ফিডিং কৰাম সেয়াও আপোনালোকক মই দেখাই আছোঁ এই মাছৰ আপোনাৰ ফিংগেল ইনফেকশ্যন আহিব কাৰণে আপোনালোকে কিছুমান প্ৰ'বায়টিক ইউজ কৰিব পাৰে আজিকালি বহুত প্ৰ'বায়টিক আছে ইউজ কৰি থাকিলে মানে মাছৰ ফিংগেল ইনফেকশ্যনটো নাহে আৰু আপোনালোকে এমাহৰ মূৰে মূৰে ফিছাৰীত আপোনালোকে নিমখ মাৰি থ'ব পাৰে এবিঘা মাটিত আপোনালোকে চাৰিৰ পৰা পাঁচ কেজি নিমখ মাৰিব লাগে তেতিয়া পানীটো চাফা হৈ থাকিব আৰু বেমাৰটো নাহে ফিংগেল ইনফেকশ্যনটো আৰু প'ৰ'বায়টিকো ইউজ কৰিব পাৰে প'ৰ'বায়'টিক ইউজ কৰিলে অলপ কষ্টলি হয় কিন্তু নিমখটো ইউজ কৰিলে অলপ খৰচাটো কম হয় আৰু পানীটো যদি বেছিকৈ যদি প্ৰাকৃতিক খাদ্যটো বনি গৈছে পানীটো যদি বেছিকৈ আপোনাৰ হেলুৱাই নিচিনা হৈ গৈছে সেউজীয়া হৈ গৈছে সেউজীয়া যদি চামনি আহি গৈছে ফিচাৰীটোৰ ওপৰত আৰু মাছে যদি ওপৰত আহি পেলাই উশাহ ল'ব লৈছে আৰু দুই এটা মাছ যদি মৰিছে জানিব আপোনাৰ ডিজেল অক্সিজেনটো কমি গৈছে প্ৰাকৃতিক খাদ্যটো বেছিকৈ বনি গৈছে প্ৰাকৃতিক খাদ্যটো বেছিকৈ বনি গ'লেও মাছৰ মানে মৃত্যুমুখত কৰে ক'ব গ'লে ডিজেল অক্সিজেনটো কমি যায় তেতিয়া আপোনালোকে কি কৰিব মই কৈ দিছোঁ প্ৰায় এবিঘা মাটিত চাৰিৰ পৰা পাঁচ কেজি চূণ ল'ব চূণটো গলাই ল'ব গলাই লৈ পেলাই আপোনালোকে লিকুইড ফৰ্মত ল'ব লৈ পেলাই ফিছাৰীৰ ওপৰত মাৰি দিব তেতিয়া ফিছাৰীত পানীটো চফা হৈ যাব আৰু ডিজেল অক্সিজেনটো বাঢ়ি যাব তেতিয়া মাছৰ মৃত্যুমুখৰ পৰা আপোনালোকে মাছবিলাক বচাব পাৰিব আৰু তাৰ বাদে আপোনালোকে ফিছাৰীত পানীও দিব পাৰে আপোনালোকে বৰিঙৰ দ্বাৰা পানী দি দিব পাৰে নতুনকৈ যদি পানী দি দিয়ে তেতিয়াও মাছৰ মডেলিটি ৰখি যাব আৰু আপোনালোকৰ ফিছাৰীত পানীটো প্ৰায় পানীটো অলপ উলিয়াই দিব প্ৰায় হাণ্ড্ৰেডৰ ভিতৰত আপোনালোকে টুৱেণ্টি থাৰ্টি পাৰ্চেণ্ট পানী উলিয়াই পেলাই নতুন পানী আপোনালোকে দি দিব তেতিয়া ডিজেল অক্সিজেনটো বাঢ়ি যাব আৰু মাছৰ মৃত্যুটো ৰখি যাব মই এমাহৰ মূৰে মূৰে পৰিবাইটিক ইউজ কৰি থাকোঁ যিহেতু কিনি পেলাই মই মাৰোঁ ডিজেল অক্সিজেনটো হাই দিয়ে ফিছাৰীত আৰু আপোনাৰ ফাইটৰ প্লাণ্টন য'ৰ প্লাংটন এই প্লাংটনো বনে উমেগা একোৱা এইটো মই ইউজ কৰি আছোঁ প্ৰায় এমাহৰ মূৰে মই ইউজ কৰি থাকোঁ এবিঘা মাটিত দুই কেজি মাৰিব লাগে মোৰ এতিয়া তিনি বিঘা ফিছাৰী মই ছয় কেজি আনোঁ ছয় কেজি আনি লৈ পেলাই আপোনাৰ মাৰি থাকোঁ এমাহৰ মূৰে মূৰে আৰু এতিয়া নেক্সট মোৰ এইখন ফিছাৰী এতিয়া ফিডিং কৰাম আৰু প্ৰাকৃতিক খাদ্যটো কেনেকৈ মই বনাইছোঁ ওৱান টাইম মই প্ৰাকৃতিক খাদ্য দিওঁ যিহেতু মই নিজে ঘৰুৱাভাৱে কিছুমান খাদ্য বনাই লৈছোঁ সেয়া মই কি কি মিছ কৰি পেলাই বনাইছোঁ আপোনালোকক মই জনাই আছোঁ আৰু আপোনালোকে চেনেলটো মই ছাবস্ক্ৰাইব কৰা নাই যে ছাবস্ক্ৰাইব কৰি ল'ব আগলৈ আৰু মীনপালনৰ ওপৰত ইনফৰ্মেটিভ ভিডিঅ' আপোনালোকে পাই থাকিব এইটো ছাইডে মোৰ দুবিঘা ফিছাৰী আছে দুবিঘা ফিছাৰীটো তেতিয়া মই পাৰতে প্ৰাকৃতিক খাদ্য মই প্ৰস্তুত কৰিছোঁ বস্তাৰ ভিতৰত প্ৰাকৃতিক ফিড আছে এইবিলাক আপোনালোকে দেখা পাইছে মাখি পৰি আছে যিহেতু মই প্ৰাকৃতিক ফিডটো যিটো বস্তু ইউজ কৰিছে এইটো অলপ স্মেল আহে সাধো আপোনাৰ মাখিটো আহিছেই আৰু এতিয়া মই এইখন মোৰ ফিছাৰী আছে প্ৰায় দুবিঘা ফিছাৰী আছে ক'ব গ'লে গোটেই বাউণ্ডেৰীটো মই বেৰি ৰাখিছোঁ দেখা পাইছে বাউণ্ডেৰীটো বেৰি ৰখা হৈছে এতিয়া মই ফিডটো দি লওঁ ইয়াত ফিডটো দি পেলাই কেনেকুৱাকৈ ফিডিং লয় ইয়াতো আছে সেইটো আপোনালোকক মই দেখাই আছোঁ পানীবোৰত ফিডটো দি দিলেই হৈ গ'ল উপঙি পেলাই গুচি যায় আৰু মাছবিলাক আহি পেলাই ফিডিংটো ল'বই আপোনালোকে দেখা পাব অলপ পাছতে পূৰা ফিডিং ল'ব মই ঘৰুৱাভাৱে প্ৰাকৃতিক খাদ্য বনাই আছোঁ আৰু পানীটো অলপ মোৰ সেউজীয়া কালাৰ নিচিনা হৈ আছে আৰু প্ৰাকৃতিক খাদ্য থাকিলে অলপ সেউজীয়া কালাৰ নিচিনা হৈ থাকিব বেছিকৈ সেউজীয়া হৈ গ'লে জানিব বেছিকৈ প্ৰাকৃতিক খাদ্য বনি গৈছে তেতিয়া আকৌ চূণ মাৰিব লাগিব চূণটো আপোনালোকে তিয়াই পেলাই গুলি পেলাই এবিঘা মাটিত আপোনালোকক ক'লৈ মই চাৰিৰ পৰা পাঁচ কেজি চূণ ল'ব লাগে চিটিয়াই দিলে আকৌ পানীটো চাফা হৈ যাব ইয়াতে মই ৰাইচ পলিছ তাৰপৰা খলি হয় যোনটো সৰিয়হ খলি হয় এইটো গেলাই পেলাই ৰাখিছোঁ গেলাই পেলাই এইটো ৰাখিছোঁ এইটো ওৱান টাইম মই ইউজ কৰোঁ আপোনালোকক মই দেখাই দিছোঁ বস্তাৰ ভিতৰত পেকিং হৈ আছে এইবিলাক তিয়াই পেলাই গেলাই পেলাই ইয়াত পেকিং কৰি ৰাখিছোঁ যিমানে বস্তুটো গেলিব সিমানে ইয়াত প্ৰটিনটো বেছিকৈ হ'ব ভিতৰত দেখা পাইছে ইয়াৰ ৰাইচ পলিছ আৰু আপোনাৰ সৰিয়হ খলি হয় ইয়াৰ গেলাই পেলাই ওৱান টাইম মাৰোঁ এয়া মৰ্ণিং টাইমত দিওঁ আৰু ইভিনিং টাইমত মই ফ্ল'টিং ফিডটো ইউজ কৰোঁ আৰু এটা মই প্ৰাকৃতিক খাদ্য বনাই ৰাখিছোঁ এইটো প্ৰাকৃতিক খাদ্য আপোনালোকে দেখা পাইছে মই গাঁত এটা কৰি লৈছোঁ আঠ ফুটমান দীঘল আছে পাঁচ ফুটমান বহল আছে এইটো এটা টিপাল দিছোঁ টিপাল দি পেলাই ইয়াত গেলাই ৰাখিছোঁ কি কি দিছোঁ ইয়াত আপোনালোকক কৈ দিছোঁ মই দেখাই দিম এতিয়া আপোনালোকক ইয়াত মই ইউজ কৰিছোঁ গোবৰ তাৰপাছত ৰাইচ পলিছ আৰু সৰিয়হ খলিহয় আৰু ডি এ পি ইউৰিয়া দুটা মিক্স কৰি দিছোঁ বস্তুটো ডি এ পি ইউৰিয়া দিলে পূৰা গেলি যায় দেখাই দিছোঁ পূৰা গেলি পেলাই এইটো প্ৰাকৃতিক খাদ্য বনি আছে দেখা পাইছে পূৰা গেলি আছে এইটো আপোনাৰ পানীৰ কোৱালিটিটো চাই ল'ব লাগিব পানীটো যদি বেছিকৈ সেউজীয়া হৈ আছে তেতিয়া ইউজ কৰিব নোৱাৰি এইটো যদি ইউজ কৰি দিম প্ৰাকৃতিক খাদ্যটো বেছিকৈ বনে আৰু ডিজেল অক্সিজেনটো কমি যাব ডিজেল অক্সিজেন কমি গ'লে মাছৰ মটেলিটি হৈ যায় আপোনাৰ প্ৰাকৃতিক খাদ্যটো যেতিয়া ফিচাৰীত কমি যায় পানীটো যদি চেফা হৈ যায় ক্লিন হৈ যায় তেতিয়া আকৌ ইউজ কৰিবলগীয়া হয় প্ৰায় এবিঘা মাটিত বেছি ইউজ কৰিব নোৱাৰি দহৰ পৰা পোন্ধৰ কেজি ইউজ কৰিব লাগে আৰু ই দহৰ পৰা পোন্ধৰ কেজি ইয়াৰ পৰা ইউজ কৰিলেই হৈ গ'ল তেতিয়া প্ৰাকৃতিক খাদ্যটো পূৰা বনি যাব পানীটো সেউজীয়া হৈ যাব ফাইটৰ প্লানটো য' প্লানটো বনি যাব সেই প্ৰাকৃতিক খাদ্যটো ল'লে কি হয় ফিডিং কষ্ট অলপ কমাবও পাৰি আৰু মাছটো সোনকালে গ্ৰথ আহি যায় প্ৰাকৃতিক খাদ্যটো আপোনাৰ ফিছাৰীত মানে ইউজ কৰি ল'ত আৰু প্ৰাকৃতিক খাদ্যটো বেছিকৈ হৈ গ'লে জানিব বেছিকৈ সেউজীয়া হৈ গ'লে বেছিকৈ শেলাই চামনি পাতিলে তেতিয়া আপোনালোকে চূণটো ইউজ কৰিব লাগিব চূণটো ইউজ কৰিলে তেতিয়া প্ৰাকৃতিক খাদ্য যোনটো বনিছে বেছিকৈ যোনটো হৈ গৈছে ফিছাৰীত সেইটো অলপ কাটি দিব আৰু এইটো আপোনাৰ শেলাইটো যদি কাটি নিদিব তেতিয়া কি হ'ব মাছৰ মটেলিটি হৈ যাব মাছবিলাক মানে ওপৰত আহিলে পেলাই উশাহ ল'ব যি জেল অক্সিজেনটো কমি গ'লে ওপৰত আহি পেলাই উশাহ হয় তেতিয়া মাছৰ মটেলিটি হৈ যায় তেতিয়া চূণটো আপোনালোকে গলাই পেলাই যদি মাৰি দিয়ে তেতিয়া সেই প্ৰব্লেমটো চল্ভ হৈ যাব আৰু নতুনকৈ আপোনালোকে ফিচাৰীত পানী দি দিব নতুনকৈ বৰিঙৰ পৰা যদি পানী দি দিয়ে বা আপোনালোকৰ ওচৰতে আৰু বেলেগ ফিচাৰী যে আছে সেইখন ফিছাৰীৰ পৰা এইখন ফিচাৰিলে পানীটো ট্ৰেছফাৰ কৰি দিয়ে যদি বা আপোনালোকে এৰিয়টোৰ যদি আছে যদি এৰিয়টৰ চলাই দিলে হ'ব বা ইয়াৰ পানীটোকে আকৌ আপোনালোকে ৰ'টেশ্যন যদি কৰি দিয়ে মটৰ লগাই পেলাই যদি পাম্প লগাই পেলাই তেতিয়াও জিঅল অক্সিজেনটো বাঢ়ি যাব ফিচাৰী তেতিয়াও মাছৰ মডেলিটিটো ৰখি যাব আৰু আপোনালোকে অক্সিজেন টেবলেটটো ইউজ কৰিব পাৰে অক্সিজেন টেবলেটটো ইউজ কৰিলেও জিঅ'ল অক্সিজেনটো বাঢ়ি যাব তেতিয়া মাছৰ মডেলিটি ৰখি যাব আৰু আপোনালোকে চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব আগলৈ আৰু ইনফৰ্মেটিভ ভিডিঅ' আহি আছে মীন পালনৰ ওপৰত এতিয়া ৰাখিছোঁ থেংক ইউ বাই বাই থেংক ইউ ফৰ ৱাচিং